আমি চাহ ব্যৱস্থা কৰিছো, একেলগে খাম। মৰম শ্ৰদ্ধাৰ ৰাইজ, শান্তিপ্ৰেমী ৰাইজ, আজি আমি সকলোৱে জানো 30 অক্টোবৰ, যোৱা 30 অক্টোবৰ 2008 চনত অসমত ধাৰাবাহিক বোমা বিস্ফোৰণ হৈছিলে NDFB দ্বাৰা, য'ত বহুত নিৰ্দোষী লোক নিজৰ আত্মা নিজৰ প্ৰাণ ত্যাগ কৰিছিলে। সেই সকলোৰ আত্মাৰ শান্তিৰ কামনা কৰি আমি আজি গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু প্ৰতি বছৰ আমি এই দিনটোক কলা দিৱস হিচাপে পালন কৰি আহিছোঁ। আজি এই শান্তিপুৰ আঞ্চলিক ছাত্ৰ সন্থা লগতে সহযোগিতাত আছে আমাৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, লগতে শান্তিপুৰ নিবাসী আৰু শান্তিপ্ৰেমী ৰাইজৰ সহযোগিতাত আজি এই অনুষ্ঠানটো আমি পাতিছোঁ। আৰু সেই মানুহখিনিৰ আত্মাৰ শান্তিৰ বাবে আমি প্ৰথমতে 1 মিনিটৰ কাৰণে আমি মন প্ৰাৰ্থনা কৰিম। দ্বিতীয়তে এতিয়া আমি বন্তি প্ৰজ্বলন কৰিব যাম। আমাৰ মাজত আমাৰ জ্যেষ্ঠ নাগৰিক তথা উপদেষ্টা আমাৰ কাজল ভট্টদেৱ আছে, লগতে আমাৰ অজিত খেতান ডাঙৰীয়া আছে, তেওঁলোকক অনুৰোধ কৰিম আমাৰ যিটো বন্তি আছে সেইবোৰ প্ৰজ্বলন কৰে। তেওঁ ক'বলৈ অনুৰোধ কৰিছোঁ। পৰম শ্ৰদ্ধাৰ বৰপথাৰ বাসিন্দা ৰাইজ আৰু দলীয় সতীৰ্থসকল, আজি সদৌ অসম ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বৰপথাৰ আঞ্চলিকে যৌথভাৱে আজি আমি এই কলা দিৱস পালন কৰি উদযাপন শ্ৰদ্ধাঞ্জলি অনুষ্ঠানটো আমি মন্ত্ৰী প্ৰজলম্বন কৰিব লৈছোঁ। কাৰণ আজি 2008 চনৰ আজি 30 অক্টোবৰ, আজি এই দিনটোতেই মানৱৰূপী দানৱ NDFBয়ে নিৰীহ লোকক বৰ্বৰতাৰূপে তেওঁলোকে গুলীবৰ্ষণ কৰিছিলে আৰু তেওঁলোকৰ এই গুলীবৰ্ষণতে বহু নিৰীহ লোকৰ মৃত্যু হৈছিল। সেয়েহে আজি এই 30 অক্টোবৰ দিনটোতেই আমি দিনটো আজি অসমত কলা দিৱস হিচাপে পালন কৰা হয়। আমিও আজি দিনটো কলা দিৱস হিচাপে পালন কৰিছোঁ আৰু বন্তি প্ৰজ্বলন কৰিছোঁ। জয় আই অসম, জয় আই অসম।